জুবিন মানেই অনন্য, ফুটবলাৰৰ ৰূপত হাৰ্টথ্ৰব জুবিন গাৰ্গ। জুবিনৰ ফুটবলৰ ছন্দত দৰ্শকৰ আনন্দ, হেঁপাহৰ শিল্পীগৰাকীৰ খেল চাবলৈ জুবিন প্ৰেমীৰ উল্লাস। দৌলতপুৰ ক্ৰীড়া সন্থাৰ উদ্যোগত আৰু হাতীলুং ফুটবল কোচিং চেণ্টাৰৰ সহযোগত মঙলবাৰে লখিমপুৰৰ লালুকত অনুষ্ঠিত হয় এখন প্ৰীতি ফুটবল মেচ। দৌলতপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত এই প্ৰদৰ্শনীমূলক মেচত যুঁজত নামিল জুবিন গাৰ্গ একাদশ বনাম হাতীলুং ফুটবল কোচিং চেণ্টাৰ। মেচৰ আৰম্ভণিতে উদ্যোক্তাই হিয়াৰ মুঠি জুবিন গাৰ্গক গামোচা চেলেং জাপিৰে সম্ভাষণ জনালে। জুবিন একাদশৰ হৈ যুঁজত নামিল স্বনামধন্য শিল্পী জুবিন গাৰ্গ। খেলৰ প্ৰথমাৰ্ধত হাতীলুং ফুটবল কোচিং চেণ্টাৰৰ হৈ দিগন্ত সোণোৱালে এটা গ'ল দিয়ে। প্ৰত্যুত্তৰত জুবিন একাদশেও এটা গ'লেৰে নিৰ্ধাৰিত সময়লৈকে সমতা স্থাপন কৰে। ফলত টাই ব্ৰেকাৰ পদ্ধতিত 4-3 আৰু সামগ্ৰিকভাৱে 5-4 গ'লেৰে বিজয় সাব্যস্ত কৰে জুবিন একাদশে। 2,000+ দৰ্শকৰ উপস্থিতিত ৰোমাঞ্চকৰ হৈ উঠিল প্ৰীতি ফুটবল মেচখন। এই অনুষ্ঠানতে আগন্তুক ছিজনৰ বাবে হাতীলুং ফুটবল কোচিং চেণ্টাৰৰ জাৰ্চি উন্মোচন কৰে জুবিন গাৰ্গে। উল্লেখযোগ্য যে ফুটবলক নৱপ্ৰজন্মৰ মাজত জনপ্ৰিয়কৰণৰ বাবে জুবিন একাদশে ৰাজ্যৰ বিভিন্ন ঠাইত এনে প্ৰদৰ্শনীমূলক খেল খেলি আহিছে। লগতে এনে প্ৰতিযোগিতাৰ পৰা সংগ্ৰহ হোৱা ধনেৰে এক ফাউণ্ডেশ্যনৰ মাধ্যমেৰে বিভিন্নজনক সময়ে সময়ে সহায় কৰি আহিছে। জানিব পৰা মতে এই খেলৰ ময়দানতো জুবিন গাৰ্গে দাঙি ধৰিলে এক উৎকৃষ্ট নিদৰ্শন। আনক সহায় কৰি ভাল পোৱা জুবিনে মঙলবাৰেও এই খেলপথাৰতে এগৰাকী অপ্ৰাদেশিকৃত শিক্ষকক চিকিৎসাৰ বাবে নিজাববীয়াকৈ প্ৰদান কৰে 10,000 টকা। এইদৰে ফুটবলৰ যাদুৰে জুবিন গাৰ্গে মন্ত্ৰমুগ্ধ কৰিলে অগণন দৰ্শকক। জুবিন গাৰ্গ একাদশ আৰু হাতীলুং ফুটবল কোচিং চেণ্টাৰৰ এই খেলৰ ধাৰা অব্যাহত থাকক। লালুকত এনে সুন্দৰ ফুটবলৰ মেচ উপহাৰ দিয়াৰ বাবে ৰাইজে ধন্যবাদ জনাইছে দৌলতপুৰ ক্ৰীড়া সন্থাৰ লগতে হাতীলুং ফুটবল কোচিং চেণ্টাৰক। ক্ৰীড়া অনুৰাগীৰ আশা এনে প্ৰীতি ফুটবলে ৰাইজৰ মাজত ভাতৃত্ববোধক অধিক কটকটীয়া কৰিব। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।